Shamimar video ekdom bindas bhabe sabo paribo aru kene ko paise comment box e janabole ekdom kiba ইফালে ইমানে কুঁৱলী পৰিছে মানে হাই গাইজ সেফালে আৰু কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকে শ্বেয়াৰ কৰিম চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভাল লাগিছে ভিডিঅ'টো একদম বিন্দাস স্বামীমৰ ভিডিঅ'টো একদম বিন্দাসভাৱে চাই দিয়ক আৰু এনজয় লওক ভিডিঅ'টোৰ জৰিয়তে চাই থাকিব ভিডিঅ'টো মই কি কি ৰেচিপি শ্বেয়াৰ কৰোঁ কি কৰোঁ আহি পালোঁ আমাৰ একদম হোম টাউন খাৰুনিয়া একদম আপোনালোকক ফ্ৰণ্ট কেমেৰা দি চাবচোন আমাৰ ঘৰৰ একদম লোকেল টাউন কেনেকুৱা হয় আৰু ইফালে মই গাড়ীত বহি বহি কিবা চুইট আৰু বুন্দিয়া কিনি ল'লোঁ খাৰুপিটিয়া ষ্টৰৰ পৰা কিয়নো এনেকৈ খাই ক'লে ভালো লাগে দিয়ক যাই থাকোঁ আৰু খাই থাকোঁ আৰু ইফালে আহি ঘৰ পাই গ'লোঁ আৰু ঘৰত আহি কি কি বনালোঁ কি কি খালোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকিব এইটো হৈছে মালপোৱা তেলপিঠা যি কয় আৰু চ' এইখিনি মানে বনাই আছে আৰু চৌকাত বহুদিন হ'ল খোৱা নাই চৌকাৰ গাখীৰ ইমান ধুনীয়াকৈ সৰহ চামৰি যেতিয়া পৰি থাকে তেতিয়া খাবলৈ বহুতেই টেষ্টি লাগে চ' আজি মানে বহুত ঠাণ্ডা তাৰ কাৰণে ভাবিলোঁ অকণমান চৌকাতে এনেকৈ ঘৰত আহিছোঁ যদি চৌকাৰ জুইটো যদি মানে তেনেকৈ হেৰি নকৰোঁ কেনেকুৱা লাগিব আৰু ঘৰত আহিলে কি খাম কি নাখাম তেনেকুৱা ইয়াতে কলা নিমখে দি অকণমান মধুৰিআম খাই ল'লোঁ আৰু ইফালে জুই পুৱাই পুৱাই একদম পূৰা মধুৰিআমটো খাই আছোঁ আৰু ঠাণ্ডা একদম ইমানেই পৰিছে এইকেইদিন আৰু পুহমহীয়া লাষ্টৰ দিনকেইটা যিহেতু চলি আছে তাৰ কাৰণে হ'ব পাৰে ইমান ঠাণ্ডা পৰিছে আৰু ইফালে মানে আম্মাই বনাই আছে এই পিঠাটো মই ইয়াতে কি কৰিছে এইখিনি গুৰ গৰম পানী দি ভিজাই ৰাখিছিলে অকণমান সময় মই এই পিঠাটো বনাব জানো আপোনালোকৰ লগত হয়তো শ্বেয়াৰ কৰিছোঁ আগৰ লগত আৰু গুৰেদি বনালে বহুতেই টেষ্টি লাগে কোনোবাই নাৰিকলো দিয়ে ইয়াৰ ভিতৰত চ' বহুত টেষ্টি লাগে তেনেকৈ বনালে চ' কিমান ধুনীয়াকৈ চাইছে ফুলিছে একদম মানে খাওঁ খাওঁ লাগিছে হয়তো আৰু মোৰো তেনেকুৱাই আৰু চ' ঘৰত গ'লে পিঠা নোখোৱাকৈ কেনেকৈ আহোঁ ঠাণ্ডাৰ দিনত পিঠাই বহুত টেষ্টি লাগে আৰু ইফালে বনাই আছে শল মাছৰ লগত এইটো সৰু সৰুকৈ মিহি মিহিকৈ কাটি চ' সেইখিনি ভিডিঅ' ক্লিপো মই কৰি ল'লোঁ আৰু জুইত মানে বনালে বহুতেই টেষ্টি হয় আৰু হেল্ডিও হয় Thank you.
আৰু ইফালে জুই পুৱাই পুৱাই ভাতটো গৰম গৰম ভাতৰ লগত খাই আছোঁ, বহুতেই ভাল লাগে তেনেকৈ জুই পুৱাই খাই ভাত খালে। চ' মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ, হয়তো আপোনালোকেও এনেকৈ জুইৰ পৰা একদম উঠাই নাই আৰু যিবিলাক গাঁৱত থাকে সেইখিনি আমেজ যদি নলয় কেনেকুৱা হ'ব। আৰু ইফালে বনাই আছে লাওৰ লগত কল মাছ, কি যে বনাই আৰু চাবচোন। মই খালি ভিডিঅ' কৰাত আৰু পাখৰিত মানে ষ্টাৰ্ট হয়, চ' সেইখিনি কৰি ল'লোঁ আৰু কিয় মেমৰি হিচাপে থাকি যাওক আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি ভাল লাগে যিহেতু। চ' প্ৰত্যেকটো ঘৰৰ মেমৰি যদি আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ ভাল নালাগে। চ' আপোনালোকে চাই বহুত বহুত মৰম দিছে আৰু নতুন বছৰ আহিলে চবেই থাকে ব্যস্ত কেতিয়া নতুন বছৰ আহিব। চ' চবলৈ মোৰ আগন্তক একদম মানে নতুন বছৰৰ শুভেচ্ছা জনালোঁ, এডভান্স হেপী নিউ ইয়াৰ সকলোলৈ। সকলো ভালে থাকক, সুস্থ থাকক আৰু নতুন জীৱনৰ পাতনি মেলক তাকে। আৰু ভালে ভালে ইমান 2022 পাৰ কৰিলোঁ আমি, চ' আগতে এনেকুৱা যেতিয়া আৰু নতুন বছৰ পাই থাকোঁ সদায়, কোন কেতিয়া হয় কোনে জানে। চ' চবেই নতুন বছৰক ভালকৈ আদৰি লওক। আৰু ইফালে লাও তৰকাৰীটো একদম কেঁচা মাছৰ লগত, কেঁচা লাও কেনেকৈ বনাইছে মই মানে ফাৰ্ষ্ট টাইমহে চালোঁ। আমাৰ বনাই খাওঁ আৰু, বাট মানে এনেকৈ একদম কেঁচা মাছ আৰু কেঁচা লাও দি বনালে বহুতেই ভাল লাগিছে। আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম। ইয়াতে হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, অকণমান জলকীয়া পেষ্ট ইয়াতে দিলে ঠিকনে ৰেচিপিটো বনালে বহুতেই ভাল লাগিছে।
ভিডিওটো সকলোৱে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ আৰু কালি পৰিব 2023 চন আপোনালোকে একদম নতুন বছৰটো ধুনীয়াকৈ আদৰি ল'বা আৰু ভালে থাকক সুস্থ থাকক বাই লাভ ইউ অল।